যদি হয় ৰখি থাকক, আধা ঘণ্টা ৰখিলে একো নাযায়। যদি অসমীয়া হয় ৰখি থাকক, আমাৰ তিনিচুকীয়া জিলা, তিনিচুকীয়া জিলাৰ উমানন্দ মুদৈমৰাণৰ লগতে কেইবাগৰাকী সমৰ্থক আমি এই যি গ্ৰেপ্তাৰ কৰি যি আটক কৰি জিকেট গ'লে কি অসমীয়া জাতিটোক নিহেতাৰিছে। আমাৰ অসমত কেৱল অসমীয়া জাতিটো কৰিব, ইয়াত বাহিৰা দেশৰ বনিগোষ্ঠীয়ে আহি আমাৰ এই অসমত এই জাতিটো সৃষ্টি কৰিবলগীয়া হয়। তেনেহ'লে কিন্তু সেই বাহিৰা দেশৰ বনিগোষ্ঠী বনিগোষ্ঠী হৈ নাথাকিব। মৰাণৰ লগতে আমাৰ যিকেইগৰাকী সাধিক গ্ৰেপ্তাৰ কৰি বৰ্বৰতা দেখুৱাইছে, অতি সুখে এই আমি কিন্তু ইয়াতকৈ ভয়াবহ আন্দোলন কিন্তু কৰিবলৈ বাধ্য হ'ম। বহিরাগত বনিয়া হয়ে মাত্রতা ছাত্রমুক্তি সংগ্রাম সমিতি আর মরাণ ছাত্র সন্থায় কেজনমান নেতা কিছুটা হাজত হওয়া নাই, যিদরে গ্রেপ্তার করেছে বিনা সত্ত্বে সন্ধিয়া হয়ে আগে আগে মুকলি আকাশতলে মুক্তি করে দাবি জানাইছো। অন্যথা আমি ছাত্রমুক্তি সংগ্রাম সমিতি প্রত্যেকক্ষণ আঞ্চলিকে তিনিচুকীয়া জেলার প্রত্যেকক্ষণ থানাতে ক্ষমাঘার কার্যসূচী হাতত লম বলে আমি কথা দিলো।